বিচারক মন্ডলী ভাষাত আমি যেখিনি আজির সফল হওয়া বলে আমি দেখিল আমি শুভেচ্ছা জানাইছো। এনেকে সকলে নাচনী হাতত যেহেতু আমি নাচনী যুদ্ধ কৰিব লাগিব, ঠিক আছে দেই আমি যাম। তাতোতো শুনিছে, আকৌ শুনিবলৈ নাই আৰু, নাশুনিবা নেকি এবাৰ? কিন্তু আমি তো শুনি লৈ দেখোন আগৰ যুগ নাচিয়ে গ'ল। আপোনালোকক কম্পিউটার টেবুলের ওর যাবলৈ অনুরোধ জানা হয়। আমি নেক্সট রাউন্ডের বাবে
আমাৰ এইটো অঞ্চলত প্ৰথম আমাৰ শিবিৰ পাতিছোঁ আমাৰ বনগাঁও ক্ৰীড়া সন্থাৰ এই খেলপথাৰত অহাকালিলৈ আমাৰ ইয়াতে আছে ইয়াতে আমাৰ যিসকল অংশগ্ৰহণকাৰী আহিছে তেওঁলোকে ইতিমধ্যে আমাৰ কেইবাটাও তৰপীয়াকৈ আমাৰ হৈ গৈছে আৰু তেওঁলোকে অংশগ্ৰহণ কৰি আছে তেওঁলোকৰ ন্যূনতম বয়সৰ সীমা যিটো আমাৰ এছ অ' পি অনুযায়ী নিৰ্ধাৰিত কৰা হৈছে সেই অনুযায়ী তেওঁলোকৰ আমাৰ গোটেইখিনি ছিলেকশ্যন প্ৰচেছ হৈ আছে তেওঁলোকৰ আমি ইয়াতে মেডিকেল টীম কেম্প বহাই দিছোঁ আমাৰ ৰেজিষ্ট্ৰেশ্যনখিনিও আমি ইয়াতে তেওঁলোকক কৰি দিছোঁ আমাৰ যিসকল আমাৰ জিলাৰ মাষ্টাৰ ট্ৰেইনাৰ আছে তেওঁলোকে ইতিমধ্যে ষ্টেটত তেওঁলোকে গোটেইখিনি ট্ৰেইনিং লৈ আহিছে তেওঁলোককে আমি ছিলেকশ্যনৰ দায়িত্ব দিছোঁ তেওঁলোকে ছিলেকশ্যন কৰাৰ পাছত যিসকলক ছিলেক্টেড হৈছে আমাৰ বিহুৱতীসকল বা আমাৰ অলপ পাছত আমাৰ পুৰুষসকলৰো নিৰ্বাচন হ'ব ইয়াতে তেওঁলোকে ইয়াতে আমি ৰেজিষ্ট্ৰেশ্যনৰ সুবিধা কৰি দিছোঁ আমাৰ অলৰেডি বিভিন্ন ধৰণে আমাৰ কেম্পবিলাক আছে তেওঁলোকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব আৰু অহাকালিৰ ভিতৰত আমি তেওঁলোকক ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ কৈছোঁ আৰু যদি কিবা তেওঁলোকৰ অসুবিধা হয় তেতিয়াহ'লে আমি জিলা প্ৰশাসনৰ তৰফৰ পৰা তেওঁলোকক ফোনযোগে আমি সুধিম কিবা যদি অসুবিধা হৈছে ছিলেকশ্যন মানে ৰেজিষ্ট্ৰেশ্যনত সেইখিনি তেওঁলোকক কৰিম ইয়াতে খুব ধুনীয়াকৈ হৈ গৈছে আমাৰ ছয়গাঁও চক্ৰ বিষয়া আৰু আমাৰ বনগাঁও ডেভেলপমেণ্ট ব্লকৰ আমাৰ বাইদেউ তেওঁলোকে খুব ধুনীয়াকৈ এইখিনি এৰেঞ্জমেণ্ট কৰিছে ৰাইজেও যথেষ্ট সহযোগ কৰিছে আৰু মই এই অঞ্চলৰ আমাৰ যিসকল আমাৰ বিহুত অংশগ্ৰহণ কৰিব বিচাৰিছে সকলোকে আপোনালোকৰ জৰিয়তে মই অনুৰোধ কৰিম যাতে তেওঁলোকে আগবাঢ়ি আহি এই আমাৰ যিটো আমাৰ মেগা ইভেণ্ট হ'ব তাত অংশগ্ৰহণ কৰে এইটো আমাৰ কাৰণে খুব গৌৰৱৰ বিষয় যাতে অংশগ্ৰহণ কৰিব পাৰে সকলোকে আপোনালোকৰ তৰফৰ পৰা অনুৰোধ কৰিম আমি আমি সৰ্বমুঠ আমি 600 গৰাকী ল'ম আৰু লগতে আমি ৰিজাৰ্ভত আমি 15% আমি ৰাখিম গতিকে সেই অনুযায়ী আমাৰ ইতিমধ্যে আমাৰ 2টা কেম্প হৈ গৈছে আৰু এইটো কেম্পতো আমি 200 আৰু লগতে 15% আমি ছিলেকশ্যন কৰিম যদি কিবা কাৰণে আমাৰ কম হয় যিহেতু আমাৰ এতিয়া পৰীক্ষাসমূহো চলি আছে গতিকে তাত হোৱাৰ পাছত তেতিয়াহ'লে আমি আৰু এটা দুটা যদি দৰকাৰ হয় আমি অঞ্চল ভিত্তিক আমি কেম্প ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই ৰোগৰ চিকিৎসা আছেনে লাজতে কাকো একো ক'বই পৰা নাছিলোঁ আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলোঁ পাইলছ কেতিয়া আহিব কোনে জানে এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে আছে আপোনাক খোজ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি খোজ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্ত ক্ষৰণ হোৱা আৰম্ভ হয় আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব এইটো খুবেই কষ্টকৰ টয়লেট কৰাৰ সময়ত অত কষ্ট অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি এতিয়া চিন্তাৰ কোনো কাৰণ নাই কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড জাংক ফুড অসময়ত খোৱা অসময়ত শোৱা বা ব্যস্ততা টেনশ্যন কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয় লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয় তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব অপাৰেশ্যনেই কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয় আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে আমাৰ এই সংস্থাটি জি এম পি তথা আই এছ অ'ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো এফ ডি এৰ দ্বাৰা এপ্ৰুভড 7 দিন মাত্ৰ 7 দিন আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল
আৰু কনষ্টিপেচনৰ বাবে কাৰ্বছ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম।